Guys, ইয়া সাউ আমাৰ ভ্লগত ইন্টারভিউ দিব আহিছে নমস্কাৰ ভাগ সবে আমি মেকৰি ভিজা দিছো গাইজ বৰুখুন লাভস মি আই কান্ট বাট ইফ আই লে ডাউন এন্ড আই প্লে ডেড এন্ড আই স্টে ডেড মেবি ইউ উইল গেট সিক অফ বিইং আ মনস্টার আউট অফ মাই হেড আন্ডার মাই বেড থিংক ইউ সামথিং আউট অফ মাই নাইটমেয়ারস সিনে বন্ধু বান্ধবী সকল ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল মই হিমাশ্রী আর মই বনশ্রী আহি গলো আকো এটা নতুন ভিডিও লই আর আজি আমি কোত যাম জানেনে মানে আমি বুর জি হয় আমার আজি প্রকৃত স্থান লৈ গৈ আছো মানে সিরিয়াখানা হেখনে আমার প্রকৃত স্থান মানে আমি জানো আমি জন্তু আর মানে আমি গৈ আছো ইতিয়া সিরিয়াখানা আর আমার লগত এগৰাকী আজি লাজুকি আছোৱালি আছে আমার মরমর মাইনা জনি পাই গলো আমি অসম রাজ্যিক চিড়িয়াখানা আর উদ্ভিদ উদ্যান আমি পাই গলো আর বহুত গরম গাই বাসতে আধা মানে আমার গুছি গেছে এনার্জি তো চাও আমি যান দূর যাব পারো যাম আমার লকডাউন হয়ে গেল আমার আরো এনার্জি অনলাইন হ্যাঁ আপোনালোকে জুৰ ভিতৰত সোমাই আহি এই নক্সাখন দেখিব দেট মিনছ ইয়াতে আপোনালোকে গম পাব যে কোনফালে কি আছে ইয়াতে গোটেইখিনি বস্তু লিখা আছে তাতে মুঠতে সেইখনৰ মতে গ'লে হ'ল কিন্তু আমি যিহেতু ইয়াৰে প্ৰাণী আমি এইবোৰত মানে এইবোৰৰ মতে চলিব নালাগে আমি আমাৰ নিজা মতে যাম অঁ তাৰমানে কথাটো হ'ল কি আমাক নক্সা একো দৰকাৰ নাই আমি নিজৰ মতেই যাম য'ত যাম আৰু সোমাই যাম আৰু বাঘৰ চাগৰ ঘৰত আৰু অঁ এয়া বা দেখিছে নে ইমান মধুৰ সংগীত গাই আছে শুনিছে আহিয়ে কি দেখা পাইছো বংশ আমি হেল্ল' হাই কিনে বাদ দে যদি কিবা লৈ পেলাইছে ইয়াত লিখা আছে জীৱ জন্তু খোৱা বস্তু নিদিয়ে যেন ডোণ্ট প্লিজ ডোণ্ট ফিড দ্য এনিমেল তাৰমানে ইহঁতক খাব খোৱা বস্তু দিব মানা কৰিছে এইক আৰু এইক খোৱা বস্তু দিব মানা কৰিছে মই সুধো নেকি জিৰাজ দাদা জিৰাজ দাদা আপোনাৰ গলটো কিয় ইমান দীঘল দাদা না বাইদেউ জানা কিন্তু এটা কথা কওঁ বহুত কিউট হয় কিয় নাজানো বহুত ধুনীয়া দুখো লাগে মৰি ইহঁতক বান্ধি থৈ ন কিমান বছৰৰ মূৰত আহিছো আমি যেতিয়া সৰু আছিলো তেতিয়া মাহঁতে আমাক চিৰিয়াখানা তাৰকা গৃহ কলাক্ষেত্ৰ এইবোৰ দেখাব আহিছিল এইবোৰ চাব লাগে সৰু ল'ৰা ছোৱালী এতিয়া আহি বেছি ভাল লাগিছে অ এতিয়া আহি মানে বেছি ভাল লাগিছে কাৰণ আমিও সিহঁতৰ কেটেগৰীৰে বেছি ৰিলেট কৰিব পাৰিছো আমি ইয়াতে আছে গাইজ ঢেক ঢেকি তাৰমানে আমাৰ চুনো আৰু ক'ত আছে ঢেক ঢেকি ধুনীয়াও হ'ব পাৰে না পাগল বুলি ইহঁতকে কয় লোহাৰ পৰ্দা বাপৰে আমাৰ ঘৰটো এনেকুৱা লোহাৰ পৰ্দাই লগাম মানে কি ডেঞ্জাৰ একদম লৰাবই পাৰ নাই ৱাও গাইজ গ্ৰীনাৰী চাওক না মই মানে একদম গ্ৰীনাৰী দেখা পালে পাগল হৈ যাওঁ মানে ময়ূৰ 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 ক'ত আছে ময়ূৰ অ' ৱাও এয়া চাওক ময়ূৰ গাইজ অ'
এখন নধরে নেকি গাইজ বরখন আহি গল জানেনি আমি মানে আহিছিলু রাম বল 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 জলদি বল বরখন আছে দি আছে বসাকে ইমান গরম এই বটরৰ মহিমাই ভাল পাইছো মই বরখন ভাল পাও ঠিক বরখন মই ভাল পাও রাও কিন্তু ইয়াতে জিকিলে হল আৰু দে গাইজ এই আসাক নাহৰ ফুটুকি বাঘ মানে এইফালে আছে আৰু মই মানে বাঘ চাবলে পুৰা এক্সাইটেড একদম কিয় নাজানো মই বাঘ চাম ইতা চলো পাগল হল ছোৱালী গাইজ প্ৰেম দেখিছে প্ৰেম এইবিলাক কয় ইমান মানুহৰ আগত গোটেই সমাজৰ আগত এনেকে মৰম কৰিছে এইবিলাক কয় হিম্মত গাইজ মোৰ শুনিছে ভাগ বৰষুণ দিছে আমি মানে একদম এইয়া চাওকচোন তিতি গ'লো আমাৰ চুলিবোৰ ইমান ষ্টাইল মাৰি আহিছিলোঁ পিঠা হৈ গ'ল একেলগে আহি আছিলোঁ তিনিওটাই চাডেনলি বাই মানে বাথৰুম যাম বুলি কৈ মোক ফোনটো হাতত দি থৈ গুচি গ'ল এতিয়া মই বাঘ বিচাৰি পোৱা নাই মই মানে নক'ব কাকো এটা ধুনীয়া ল'ৰা চাই মানে আহি আছিলোঁ এতিয়া বাহঁতকো বিচাৰি পোৱা নাই আৰু ল'ৰাটো গায়েব হৈ গ'ল মই কি কৰোঁ ক'ত বিচাৰোঁ দেখাই নাই ক'ত আছিলি ধুন ইস্ত্ৰি বনাইছিলোঁ পালোঁ বিচাৰি হেৰাই কেনেও লগ কৰি আছে বে কি ছোৱালী এজনী আমি গৈছিলো বাথৰুমত লগত কৈ আছিলি নেকি হেৰাই বুলি মই বুলি মিছি উলিয়াই দিব কস কি ছোৱালী তো পাব না আমি গৈছিলো বাথৰুমত তাই তো কোন গুছ তাই ৰখিব দিছিল তাই আমি গৈছিলো তো হিখিনতে ৰখি ৰখতি নাই তাই কোন গুছ নাই কৈছো বুলে কি কৈছে কি কৈছে মানে কি ক্লিপটো চাই ললি গম পাবি কি পাগলা ছোৱালী ৰে এটো তই হেৰালে দিব আছে আমাৰ উৰাটো চাই চাই কথাটো হ'ল এইটো যে বৰষুণটো নকমিলে আমি এনেকে বৰষুণতে চালো গোটেই আৰু কেনেকুৱা লাগিছে এতিয়া গৰমটো কিবা অদ্ভুত আৰু বৰষুণো আহি আছে বৰষুণটো বৰবাদ কৰি দিছে আৰু আমাৰ আগত চাগে এটা ধুনীয়া ৰাস্তা উৰি আছ তই বেয়া দেখা হৈ গৈছে ধুনীয়া লাগি আছে গাইজ বৰষুণটো বৰবাদ কৰি দিছে চাওক না ৰে মানে আমাৰ বহুত কিবা কিবি প্লেনিং আছিল কিন্তু নহ'ব একো নহ'ল খং উঠছে মোৰ এতিয়া এতিয়া মই বৰষুণ ভাল পাওঁ কিন্তু এতিয়া মোৰ খং উঠছে বৰষুণৰ কাৰণে চাওক গাইজ এই আৰু গান তাকে বহুত ডাঙৰ দিছে চচি বোলে কি চচি চচি কি বস্তু আৰু হে হ'ব কথাটো হ'ল এইটো যে আমি ছাতি আনা নাই আমি মেকৰী ভিজা দিছোঁ গাইজ মেকৰী ভিজা বান্দাৰ ভিজা গৰু ভিজা আৰু কিবা ভিজা দিছোঁ দিয়ক আৰু খুৰা আমাকো লৈ যাওক লগত নেনে খুৰাই খুৰা আমাকো লৈ যাওক লগত তিনিটা নেনে ট্ৰেক্টৰ বুলি কয় আমাৰ ফালে মানে বৰষুণ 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 আই ডোন্ট লাইক বৰষুণ আই এভইড বাট বৰষুণ লাভছ মি আই কান্ট এভইড সৰ্বগৃহ চাই দেখোন
door lock ta hiri. Huh? Aida dinga. I'm going to go to the house. I'm going to eat it. Subscribe to the channel. Yes, I'm going to go to the channel. So, I'll see you in the next video. Bye bye.